কি ফজৰ নামাজৰ পিছত এই যিটো নোৱাৰি যিটো কি বাচ্চা ঢুকাল, কি তাৰ কি পকা দেউতা মোৰ ওচৰত আহিছে, তাই কৈছে যে মোৰ ঘৰত মোৰ শিশু বাচ্চাটো ঢুকাইছে, তাৰ কিমাৰ ওপৰত সন্দেহ আছে, মাৰি পেলোৱা বুলি। পিছত মই 6টা বজাত গৈ সিহঁতৰ ঘৰ পালোঁ। গৈ পোৱা কি ঘৰ পোৱাৰ পিছত মই দেখিলোঁ বাচ্চাটো যিখিনি কাপোৰ কানি আছিল বা খুৰীৰত পূৰা ৰক্তাক্ত হৈ আছে। সিহঁতৰ ঘৰে মানুহ আৰু মানে গাঁৱৰ মানুহ এটাই শব্দ কি কৈছে যে এই কি বোৱাৰীজনীৰ ওপৰত সন্দেহ আছে, বোৱাৰীজনী মাৰিছে বুলি মানে গাঁৱৰ মানুহ বা সিহঁতৰ পৰিয়ালত ফুল চাকচেছ হৈছে। আপুনি গৈ বিচনাতে পোৱালিটো পাইছে, কেনেকুৱা অৱস্থাত পাইছে? মই পাইছোঁ তেতিয়া ৰক্তাক্ত হৈ আছে, গেঞ্জিত আৰু খৰিত গোটেইটো মানে তেজ তেজ হৈ আছে। বোৱাৰীজনীৰ নাম কি? বোৱাৰীজনীৰ নাম মুছিদা খান।